নমস্কার, মোৰ নাম আত্ৰে শইকীয়া। মই সংযুক্ত আৰব এমিৰেটছৰ মহানগৰ ডুবাই নিবাসী। আজি মই লাচিত বৰফুকনৰ বিষয়ে দুআষাৰ ক'ব লৈছোঁ। লাচিত বৰফুকন আহোম ৰাজ্যৰ সেনাপতি আছিল। তেওঁ শৰাইঘাট ৰণত মোগলক পৰাস্ত কৰিছিল। এই পৰাজয়ৰ পিছত মোগল সাম্ৰাজ্যৰ সম্প্ৰসাৰণ অসমলৈ বন্ধ হৈ গৈছিল। লাচিত বৰফুকন সেই সময়ৰ অন্যতম শ্ৰেষ্ঠ যোদ্ধা আছিল। তেওঁ মোগলৰ বিৰুদ্ধে শৰাইঘাটৰ যুদ্ধৰ সেনাপতি আৰু শ্ৰেষ্ঠ বীৰ আছিল। যুদ্ধৰ আগদিনা মোগল আগমনক বন্ধ কৰিবলৈ ব্ৰহ্মপুত্ৰ নদীৰ পাৰত এটা গড় নিৰ্মাণ কৰিবলৈ মোমায়েকক আদেশ দিছিল, কিন্তু মোমায়েকে কামত অৱহেলা কৰিছিল। সেয়েহে লাচিত বৰফুকনে দেশতকৈ মোমায়েক ডাঙৰ নহয় বুলি মোমায়েকৰ মূৰ কাটি পেলাইছিল। তেওঁৰ বাবে দেশ ৰক্ষা একমাত্ৰ উদ্দেশ্য আছিল আৰু তাৰ পিছত একে ৰাতিত গড় বান্ধি শেষ হৈছিল। যুদ্ধৰ দিনা তেওঁ অসুস্থ হৈ পৰিছিল যদিও তেওঁ যুদ্ধ কৰি নিজৰ দেশক জয় কৰিছিল। তেওঁৰ বাবে মাতৃভূমিক ৰক্ষা কৰাটো প্ৰথম কৰ্তব্য আছিল। লাচিত বৰফুকনৰ স্মৃতিত 24 নৱেম্বৰ দিনা অসমত লাচিত দিৱস পালন কৰা হয়। ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত শৰাইঘাট দলঙে যুদ্ধৰ কথাতে মনত পেলাই দিয়ে। বীৰ লাচিত বৰফুকনৰ স্মৃতিত এটা বিশেষ বঁটা NDAৰ শ্ৰেষ্ঠ কেডেকত প্ৰদান কৰা হয়। মই সকলোকে বৰদিন আৰু আগন্তুক নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ।